নমস্কাৰ মই উৎপল এখন কাল্পনিক উপন্যাস এটা কাল্পনিক কাহিনী 1949 চনতেই লিখা এই কাল্পনিক কাহিনী যেন মিলি গৈছে দেশৰ আজিৰ পৰিস্থিতিৰ সৈতে জৰ্জ অৰৱেলৰ বিখ্যাত উপন্যাস 1984ৰ কথা ক'বলৈ লৈছোঁ সেই কাহিনী লিখা হৈছিল 1949 চনত পটভূমি 1984 চনৰ লণ্ডন কাহিনী অনুসৰি মাত্ৰ তিনিখন সৰ্বশক্তিমান দেশে আন সকলো দেশৰ ওপৰতে ৰাজত্ব কৰিবলৈ আৰম্ভ কৰিছে সৰ্বশক্তিমান হৈ উঠা দেশ তিনিখন হৈছে ওচেনিয়া ইষ্ট এছিয়া আৰু ইউৰেছিয়া নিজৰ সীমা বিস্তাৰৰ বাবে এই দেশকেইখনে পৰস্পৰৰ মাজতে চিৰস্থায়ী যুদ্ধত লিপ্ত হৈছে ইয়াৰ মাজৰ ওচেনিয়াৰ শাসক হ'ল দা পাৰ্টি এই পাৰ্টি নিয়ন্ত্ৰণ কৰে বিগ ব্ৰাদাৰে বিগ ব্ৰাদাৰে হ'ল পাৰ্টিৰ সৰ্বময়কৰ্তা সমগ্ৰ দেশৰ জনতাক যিয়ে অহৰ্নিশে নজৰত ৰাখে কোনে কি কৰিছে চাই থাকে জনতাৰ মগজু অনবৰত প্ৰক্ষালন কৰি থাকে সেই পাৰ্টিৰ শ্লোগান হ'ল যুদ্ধই শান্তি স্বাধীনতাই দাসত্ব অৱজ্ঞাই শক্তি চহৰৰ দেৱালে দেৱালে লিখি দিয়া হৈছে বিগ ব্ৰাদাৰে আপোনাক চাই আছে বিগ ব্ৰাদাৰে টেলিস্ক্ৰীনৰ সহায়ত চাই থাকে সকলোকে এই টেলিস্ক্ৰীনসমূহত চৰকাৰী আঁচনি চৰকাৰৰ নীতিবোৰো প্ৰচাৰ হৈ থাকে জনতাৰ ভাৱনাৰ ওপৰত নজৰ ৰাখিবলৈ আছে থট পুলিচ কোনোবাই চৰকাৰ বিৰোধী কথা ভাবিলে তেওঁক গ্ৰেপ্তাৰ কৰা হয় ইয়াত কোনো আইন নাই কাৰণ চৰকাৰৰ মতে অপৰাধ কৰাৰ কথা ভবাৰ লগে লগে অপৰাধীক নিশ্চিহ্ন কৰি দিয়া হয় এই চৰকাৰৰে মিনিষ্ট্ৰী অৱ ট্ৰুথত কাম কৰে উইনষ্টন স্মিথে তেওঁ এজন সম্পাদক কাহিনীৰ আৰম্ভ 1984 চনৰ 4 এপ্ৰিলৰ পৰা ওচেনিয়াত তেতিয়া চলি আছে 2 মিনিটৰ হেড প্ৰগ্ৰাম এই অনুষ্ঠানৰ লক্ষ্য চৰকাৰৰ বিৰোধী দল ব্ৰাদাৰহুড পাৰ্টিৰ মুৰব্বী গোল্ডষ্টিন গোল্ডষ্টিনৰ অপৰাধ আৰু বিগ ব্ৰাদাৰে তেওঁক কেনেদৰে বক কৰে তাৰ ওপৰত 2 মিনিটৰ ফিল্ম বনাই প্ৰতিদিনে জনতাক দেখুওৱা হয় যাতে জনতাৰ মনত গোল্ডষ্মিথৰ প্ৰতি ঘৃণাৰ ভাৱ বিয়পি থাকে উইনষ্টন স্মিথ শাসকীয় দলৰে সদস্য এই দলে এক নিজাববীয়া ভাষা উদ্ভাৱন কৰিছে নিউ স্পীক নামৰ এই ভাষাই ওচেনিয়াৰ চৰকাৰী ভাষা য'ত পাৰ্টিৰ বিৰুদ্ধে থকা সকলো শব্দ মচি দিয়া হৈছে বিদ্ৰোহ বিপ্লৱ আদি শব্দৰ নিউ স্পীকত স্থান নাই কাৰণ পাৰ্টিয়ে বিশ্বাস কৰে যে চিন্তাই যেনেকৈ ভাষাক প্ৰভাৱিত কৰে তেনেকৈ ভাষায়ো চিন্তাক প্ৰভাৱিত কৰে উইনষ্টন স্মিথৰো কাম সেইটোৱেই অতীতৰ যিবিলাক ঘটনাৰ লগত পাৰ্টিৰ বৰ্তমান আৰু ভৱিষ্যতৰ সংঘাত আছে সেই সকলোবোৰ বিশ্বাসযোগ্যভাৱে সলনি কৰি পেলোৱা মিনিষ্ট্ৰী অৱ ট্ৰুথ অৰ্থাৎ সত্য মন্ত্ৰালয়ৰ উদ্দেশ্যই হ'ল মিছা প্ৰচাৰ কৰা চৰকাৰ বিৰোধী শব্দবোৰ মচি পেলোৱা এয়া কাহিনীৰ আৰম্ভণি ইয়াৰ পাছৰ কাহিনী জানিবলৈ আপুনি নিশ্চয় উপন্যাসখন পঢ়িব লাগিব কিন্তু জৰ্জ অৰৱেলৰ এই উপন্যাসখন পুনৰ চৰ্চালৈ আহিছে দেশৰ নাম সলনিক লৈ সলনি হ'ব ইণ্ডিয়াৰ নাম ৰিপাব্লিক অৱ ইণ্ডিয়াৰ সলনি দেশ পৰিচিত হ'ব ৰিপাব্লিক অৱ ভাৰত ৰূপে G20ৰ নিমন্ত্ৰণ পত্ৰত ৰাষ্ট্ৰপতিয়ে উল্লেখ কৰিছে প্ৰেচিডেণ্ট অৱ ভাৰত হিচাপে ইয়াৰ লগে লগে আগন্তুক সংসদৰ অধিৱেশনত ইণ্ডিয়াৰ সলনি দেশৰ একমাত্ৰ নাম ভাৰতলৈ পৰ্যবেক্ষিত কৰাৰ চৰ্চাও তুংগত উঠিছে বিৰোধী মিত্ৰজোঁটৰ নাম ইণ্ডিয়া ৰখাৰ পাছতেই এতিয়া দেশৰ নাম সলনিৰ প্ৰক্ৰিয়াও আৰম্ভ হৈছে জৰ্জ অৰৱেলৰ কাল্পনিক দেশ ওচেনিয়াত যেনেকৈ শাসকৰ পচন্দৰ নহ'লে শব্দ বিলুপ্ত কৰি দিয়া হয় তেনেকৈ আমাৰ দেশতো আৰম্ভ হৈছে একেই প্ৰক্ৰিয়া সৌ সিদিনালৈকে মেক ইন ইণ্ডিয়া ডিজিটেল ইণ্ডিয়া খেলো ইণ্ডিয়া আদি অনেক আঁচনি ঘোষণা কৰি অহা মোদী চৰকাৰৰ হঠাৎ ইণ্ডিয়া শব্দটোৰ প্ৰতিয়েই বিৰাগ উপজিল কিয়নো বিৰোধী মিত্ৰজোঁটৰ নাম ৰখা হৈছে ইণ্ডিয়া যিদৰে বিগ ব্ৰাদাৰে নিজৰ অপচন্দৰ শব্দবোৰ আঁতৰাই পঠিয়াইছিল তেনেদৰেই বিৰোধীৰ পচন্দ হোৱাৰ বাবে ইণ্ডিয়া শব্দটোকেই মোদী চৰকাৰে বিদায় দিবলৈ ওলাইছে তেনেকৈ যেন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈ পৰিছে বিগ ব্ৰাদাৰ ভাৰত হৈ পৰিছে বিগ ব্ৰাদাৰৰ শাসনাধীন এখন স্বৈৰতান্ত্ৰিক দেশ য'ত বিগ ব্ৰাদাৰে বেয়া পোৱা শব্দবোৰ ভাবি লোৱাটো বিবেচিত হ'ব অপৰাধ হিচাপে কিন্তু মন কৰিবলগীয়া কথাটো হ'ল সংবিধান সভাত কেইবালানি আলোচনাৰ পাছত গৃহীত হৈছিল অনুচ্ছেদ 1 য'ত ভাৰতক অভিহিত কৰা হৈছে ৰিপাব্লিক অৱ ইণ্ডিয়া হিচাপে সংবিধান সভাত 1948 চনৰ 15 নৱেম্বৰ 17 নৱেম্বৰ আৰু 1949 চনৰ 17 আৰু 18 নৱেম্বৰত আলোচনাৰ পাছত গৃহীত কৰা হৈছে অনুচ্ছেদ 1 য'ত কোৱা হৈছে Article 1 ইণ্ডিয়া ডেট ইজ ভাৰত শ্বিল বি এ ইউনিয়ন অফ ষ্টেটছ ৱাজ এডেড টু দ্য কনষ্টিটিউচন অন 18 ছেপ্টেম্বৰ 1949 কিন্তু আজি বিগ ব্ৰাদাৰে বিচৰাৰ বাবে সলনি হৈ গ'ল দেশৰ সংবিধানৰ অনুচ্ছেদ কোনো আলোচনাৰো প্ৰয়োজন নহ'ল হয়তো এতিয়াৰ পৰাই দেশত আৰম্ভ হৈ গ'ল বিগ ব্ৰাদাৰৰ আনুষ্ঠানিক শাসন য'ত বিগ ব্ৰাদাৰে চাই থাকিব আপোনাক বিগ ব্ৰাদাৰে ভালপোৱা কথাবোৰ আপুনি আলোচনা কৰিব লাগিব ভাবিব লাগিব অন্যথা আপোনাৰ অভিধানৰ পৰা শব্দবোৰ বিলুপ্ত কৰি দিয়া হ'ব আপোনাক অপৰাধী হিচাপে গণ্য কৰা হ'ব